আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবাইছে অমূল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল। মোর আজিকালি বড় ভয় লাগি থাকে রশ্মি, এই যেন বেয়া খবর এটা আহিব। মই আছো নহয় আপোনাৰ কাষত, মই আপোনাক কথা দিছো দীপে, আপোনাৰ সৈতে মোৰ সম্পৰ্ক ভাঙিব নোৱাৰে, বিশ্বাস ৰাখকচোন। আৰু মই এই বিশ্বাস বহুত কষ্টৰে গোটাইছো। আপোনাৰ বন্ধুক কৈ দিব যে মই তেওঁক ভাল নাপাওঁ। আৰু এটা কথা, মই আজি ইয়াৰ পৰা যামগৈ। মুঠতে যেনেকেই নহওক, তুমি তাইক মোৰ ওচৰলৈ আনি দিবই লাগিব। মই একো লাফৰা কৰিব বিচৰা নাই, মই তাইক পাবই লাগিব। ময়ো ক'লো আকাশে তোমাক ভাল পায়, মই জানো সি কেনেকুৱা ল'ৰা। তাৰমানে তো এইবিলাক কৰাৰ পাছতে তেওঁ যাবলৈ ওলাইছে। তেওঁৰ মটিভ কি মই একো ধৰিব পৰা নাই। যিয়ে নহওক কিয়, তই তেওঁক ৰখা, মই আজিয়ে তহঁতৰ তালৈ গৈ আছো। কওকচোন, এইটো আকাশ চৌধুৰীৰ ঘৰ হয়নে? হয়, কিন্তু আপুনি? মই তেওঁৰ বন্ধু। হেল্ল' আকাশ, কওক। আমাৰ ঘৰলৈ জেমছ আহিছিল। কি? সি মোক বন্দুক দেখুৱাই দম দিছে, মই যিকোনো প্ৰকাৰে ৰেখাক তাৰ ওচৰত গতাই দিব লাগে, নহ'লে সি আমাৰ ঘৰৰ কাৰোবাক টাৰ্গেট কৰিব, তেনেকুৱা ধৰণৰ কথা কৈছে। কি? জেমছে তেনেকৈ কৈছে? কি কৈছে? সি তোমাক বিচাৰি আকাশক ধমকি দিছে, দৰকাৰ হ'লে সিহঁতৰ ঘৰৰ মানুহক মৰাৰ কথা কৈছে। কি? তাৰ ইমান সাহস! এক মিনিট, ফোনটো দিয়া। কোনে দম দিছে? সি কিহৰ বাবে তোমাক দম দিব? তাৰ যি হিচাপ কৰিবলগীয়া আছে মোৰ লগত আছে, মই এতিয়াই গৈ আছো। তুমি? আৰু এটা কথা, তাকতো মই লগ পাবই লাগিব, মাত্ৰ তোমালোক যাতে এইবিলাকত সোমাই নপৰা। আৰু সি যদি তোমাক আকৌ কণ্টেক্ট কৰে, তুমি ক'বা যে তুমি একো নাজানা। তাক মই অতি সোনকালেই লগ পাই আছো, আৰু তাক য'ত লগ পাব লাগে তাতেই লগ পাম বুলি ক'বা, মাত্ৰ তোমাৰ ঘৰত যাতে কোনো হাংগামা নকৰে। মই গুৱাহাটীলৈ গৈ আছো। তুমি আবেগিক নহবা ৰেখা, তোমাৰ এটা ভুল সিদ্ধান্তই গোটেইবোৰ ধ্বংস কৰি পেলাব। মুঠতে মই যাম বুলি কৈছো, যামেই, অলপ যাতে মোৰ সৈতে জড়িত হৈ নপৰা। চাওঁ, মোবাইলটো মোক দিয়া। আকাশ শুন, ৰেখাৰ লগত ময়ো গুৱাহাটীলৈ গৈ আছো, কিবা এটা কৰিবই লাগিব। তুমি যোৱাৰ কোনো প্ৰয়োজন নাই। তুমি মোৰ কথা শুনা, তোমাক এনেকৈ অকলে এৰি দি মোক দুখী হজৰ তোমাৰ কোনো অধিকাৰ নাই। তোমাৰ কথা মতে মই তোমাক গুৱাহাটীত থৈ আহিম। আৰু এটা কথা, ঠাণ্ডা মগজৰে ভাবি সিদ্ধান্তবোৰ লোৱা, ঠিক আছে, তুমি কাৰো সহায় ল'ব নালাগে, কিন্তু পুলিচক জনোৱা, এখন FIR দিয়া, তাৰপিছত কি হয় দেখা যাব। ঠিক আছে, ব'লা। কি সুধিছো তোক, মুখেৰে নামাতা কিয়? নহয় মানে দেউতা, তেওঁ মোৰ লগৰ, লগৰ ল'ৰা। লগৰ ল'ৰা? তোৰ লগৰ ল'ৰা এটাই আমাৰ ড্ৰয়িং ৰুমত বহি কথা পাতিবলৈ সাহস গোটাব নোৱাৰিলে কিয়? নহয় মানে তাৰ অলপ দৌৰা দৌৰি আছিল। তই যে মোৰ পৰা কিবা কথা লুকুৱাইছ তাত মোৰ অকণো সন্দেহ নাই। মইনো কি লুকুৱাম? সি তোৰ লগত তৰ্ক কৰা নাছিল? তাৰ যদি সঁচাকৈ ইমান দৌৰা দৌৰি আছিল, ইয়াত বহি কথা পাতিবলৈ সময় নাছিল, তেনেহ'লে বাহিৰত আন্ধাৰত তোৰ লগত তৰ্ক কৰিবলৈ কেনেকৈ সময় পালে? তোমালোকে মোক এইবোৰ কথা কিয় সুধি আছা? মই কি কাৰোবাৰ লগত প্ৰাইভেট কথা পাতিব নোৱাৰো নেকি? পাৰ, নিশ্চয় পাৰ, কিন্তু তোৰ সেই প্ৰাইভেট কথাটোৱে কি পৰ্যায় পাইছেগৈ সেইটো মই দেখিছো, আৰু সেইকাৰণেই মোৰ সন্দেহ হৈছে। কোন সেই ল'ৰাটো, তাৰ লগত কি সম্পৰ্কটো? হ'ব দেউতা, ইমানখিনি পাৰ্চনেল কথালৈ নগ'লেও হ'ব। বাবা। হ'ব মা, প্লিজ। Thank you.
বাবা হব তোমালোককো মই এতিয়া একেহিনি কথারে উত্তর দিব লাগিব নেকি তো ইমান খং কৰিছ কিয় কোনোবা অসিনাকি লড়াটা আহি তোৰ হৈতে তৰকাতৰকি কৰিব তাকো ঘৰৰ পৰা বাহিৰলৈ মাতিনি তোৰ মাৰ ডেটাৰ হৈ চিন্তা নহব এটা সাধাৰণ কথা তোমালোকে ডাঙৰ কৰি লৈছ দাদা হিটো কিবা কথা দমৰি ঠকা মই নিজে শুনিছ আৰু তোক মানা কৰাৰ পাছতো মই একো কোৱা নাই কথাটো দেউতায়ে লক্ষ্য কৰিছে কিন্তু হৈছে কি এটা হসা কথাটো কছন সেই কথাটোৰ হৈতে ৰেখা কেনেবাকৈ জড়িত নেকি বাৰু হয় তোমালোকে দেখি চাই মই তোক তেওঁৰ সমস্যাবোৰৰ পৰা মুক্ত কৰিব খুজিছো কিন্তু সেই লৰাটো আহি তোক টান কথা শুনাব লগা হৈছে কিয় হয় মোৰ তেওঁৰ লগত অলপ তৰ্ক লাগিছিল মই তেওঁ কিছুমান কথা বুজাব খুজিছিলোঁ আৰু সেইবোৰ কথা মই দেউতাৰ বা তোমালোকৰ কাণত পৰাটো বিচৰা নাছিলোঁ আন একো কথা নাই মা মই একো বেয়া কাম কৰা নাই মই জানো যে এইবোৰ কথা জানিলে তোমালোকে মিছাতে টেনচন ল'বা ৰচোন দাদা সি তাৰমানে সেই ল'ৰাজন যোনে ৰেখা বা কিডনেপ কৰিছিল হয় কিন্তু সি ৰেখা কোনো অপকাৰ কৰিব খোজা নাই কি তই কথাটো বিক্ৰমদাহঁতক জনোৱা নাই ৰচোন তই সেইবোৰ কথা বুজি নাপাবি মই বিক্ৰমক জনালে সি হুলস্থুল লগাই দিব মই তাক বুজাই পঢ়াই তই পাগল হলি নেকি যিটো লৰক বিচাৰি পুলিচে ইমান কষ্ট কৰিছে যিটো লৰক বিচাৰি তোৰ ইমান ভাল বন্ধু বিক্ৰম দা ইমান ডাঙৰ প্লেনিং এটা কৰিছে আৰু তই সেইটো তহঁতে কিছুমান কথা নুবুজাকৈ কৈ দিওঁ সেইকাৰণে মই তহঁতৰ কথাবিলাক ক'ব খোজা নাছিলোঁ কিন্তু তই এটা কিডনেপাৰক প্ৰশ্ৰয় দিয়া নাইনে কি ভাবি তই এনেকুৱা এটা কাম কৰিলি কচোন আজি তোক সি দম দিছে কালিলৈ আৰু বেয়া ব্যৱহাৰ কৰিব সি যি কি নহওক মুঠতে তই আৰু এইবোৰ কথাৰ মাজত সোমাব নোৱাৰ হ'ব মা মই একো বেয়া কাম কৰা নাই তেওঁ ৰেখাক ভাল পাইছিল আৰু এতিয়া অনবৰতে তেওঁক বিচাৰি ফুৰিছে আৰু সেইকাৰণে তই সকলো কথা বাদ দি তাক সহায় কৰিব বুলি ৰেখা বা তাৰ পৰা কিয় পলাই আহিছিল তেওঁৰ জীৱনটো তই কিমান ধ্বংস কৰিব ওলাইছ এবাৰো ভাবিছৰ তই প্ৰয়োজনবোধ নকৰিলি তাৰ মানে তয়ো এতিয়া এনেকৈ ভাবিবলগীয়া হৈছে যে ৰেখাই সেই ল'ৰাটোক ভাল পায় মই নাজানো মই জানিব পাৰোঁনে তুমি এইখিনি সময়ত কলৈ যোৱা কাম আছে মোৰ ইয়াতকৈ বেছিকৈ কোৱা প্ৰয়োজনীয়তা হয়তো তুমি দেখা নাই অঁ নাই দেখা কাৰণ তুমিও যোৱা কাৰোবাক লগ কৰিবলৈ কাৰোবাক গালি পৰাৰ আগতে তুমি মোক সুধি লৈছিলা অ' ছৰি মই মিছ তানায়াক লগ পাব লগা হ'ল এতিয়া তেওঁক লগ পোৱাৰ পাছত তোমাৰ ছৰি ফিল হ'ল স্বাদীপ মই জানো তোমাৰ মোৰ ৰিলেশ্যনৰ মাজত তৃতীয়জনক টানি অনাটো বেয়া হৈছে তেনেহলে তুমি তেওঁক কিয় গালি পাৰিছিলা মই তেওঁক গালি পাৰিবলৈ যোৱা নাছিলো কিয় গৈছিলা তেনেহলে সাহস জুতি ল'বলৈ নহয় ভিক্ষা মাগিবলৈ গৈছিলো যিখিনি মোৰ নিজৰ যিখিনি সকলো মানুহৰে আটাইতকৈ পাৰ্চনেল সেইখিনি মোৰ পৰা কাঢ়ি নিনিবলৈ ৰিকুৱেষ্ট কৰিবলৈ গৈছিলো মনে মনে থাকা তুমি কি ভাবিছা তুমি তেওঁক ভয় দেখুৱাবা আৰু তেওঁ তোমাৰ ভয় What do you mean? মই ভয় দেখুৱাইছো তেওঁ আমাৰ পাৰ্চনেল লাইফত ইণ্টাৰফেয়াৰ কৰিব তোমাৰ মোৰ মাজত গেপ ক্ৰিয়েট কৰিব আৰু মই সকলোখিনি জানিও মূৰ্খৰ দৰে চাই থাকিব লাগিছিল তোমাৰ যদি কিবা ক'বলগীয়া আছিল তুমি মোক কোৱা তেওঁক কিয় ক'বলৈ কৈছা যিখিনি কথা তোমাক কৈ একো লাভ নহ'ল সেইখিনি কথা মই তেওঁক ক'বলৈ গৈছিলো ভাবিছিলো এগৰাকী নাৰীয়ে অন্ততঃ আন এগৰাকী নাৰীৰ দুখ বুজিব তোমাৰ এই ধৰণৰ ব্যৱহাৰে তোমাৰ আৰু মোৰ মাজত থকা সম্পৰ্কটোক সম্পূৰ্ণৰূপে শেষ কৰি পেলাইছে কি তোমাক আচলতে মোৰ পৰা আঁতৰি যোৱাৰ বাহানা লাগে তোমাৰ এই মানসিকতাক মই ঘৃণ কৰোঁ আই হেট ইউ আৰু ময়ো তোমাৰ মানসিকতাক সদায় সন্মান কৰি থাকিব নোৱাৰোঁ ৰশ্মি মই আজিৰ পৰা এই মুহূৰ্তৰ পৰা তোমাৰ আৰু মোৰ মাজত থকা সকলো সম্পৰ্ক ত্যাগ কৰিছোঁ মই আজিয়ে এখন ঘৰেৰে গুচি যাম তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰিম সুইচাইড কৰিম ইমান দুৰ্বল মনৰ মানুহ মই নহয় যোৱা শুনা আৰু মনত ৰাখিবা মাৰ কথা যাতে এবাৰো মুখলৈ নানা তোমাক আজিৰ এই পজিচনলৈ আনিবলৈ মোৰ কোমল অন্তৰখন নথকা হ'লে হয়তো সম্ভৱ নহ'লহেঁতেন আপোনাৰ সহায়ৰ বিনিময়ত
মই কি আপোনাক একোৱে দিয়া নাই? মোৰ কোমল অন্তৰখন গুট মাৰিবলৈ নিদিবা, নহলে সকলোৰে কাৰণে বেয়া হ'ব। মা, কি হৈছে? তোক ইমান চিন্তাত থকা যেন লাগিছে। আৰু চিন্তা তোমালোকক লৈ হৈছে। কি হৈছে ৰেখাৰ? কিবা তুমি তাৰ বাহিৰে বেলেগ কথা চিন্তা কৰিব নোৱাৰা নেকি? নহয় অ, তই এনেকৈ ৰাতি মোৰ কোঠালৈ কেতিয়াও নাহ যে। মই গম পাইছো তোৰ কিবা এটা হৈছে। কি হৈছে কচোন? আমি এতিয়া এইখন ঘৰ ত্যাগ কৰিম। আমি মানে তই আৰু ৰশ্মি? তুমি আৰু মই। আৰে তই এইবোৰ কি কথা কৈছ? তাই তোৰ পত্নী, আৰু তই এনেকৈ কিয় ভাবিছ কচোন? মই গম পাইছো তহঁতৰ কিবা কাজিয়া লাগিছে। মই তাইৰ সৈতে মোৰ সকলো সম্পৰ্ক ত্যাগ কৰি ইয়াৰ পৰা আঁতৰি যাব খুজিছো। এইখন ঘৰত আৰু মই থাকিব নোৱাৰো। আৰু ময়ো তেনেকুৱা কোনো সিদ্ধান্ত ল'ব নোৱাৰো। তুমি এইখন ঘৰত এইবাবেই আছা যে তুমি মোৰ মা। তাতকৈ বেলেগ এইখন ঘৰৰ লগত তোমাৰ কি সম্পৰ্ক আছে? তুমি ওলোৱা, মোৰ লগত এতিয়াই যাব লাগিব। তই তেনেকৈ নকবি, তুমি মোৰ লগত যাবই লাগিব। অসম্ভৱ, অসম্ভৱ। মা এইখন ঘৰত কেৱল তোমাৰ সৈতে থকা সম্পৰ্কৰ বাবে থকা নাই, তেওঁ সম্পৰ্কত মোৰো মা। এটা কথা মনত ৰাখিবা, তোমাৰ আৰু মোৰ মাজত এতিয়াও আইনী ব্যৱস্থাৰে ডিভৰ্চ হোৱা নাই। তুমি এওঁলোকৰ অনুগ্ৰহত ইয়াত এনেকৈ থাকিব নোৱাৰা মা। তুমি মনত ৰাখিবা মই তোমাক এইখন ঘৰলৈ আনিছিলো। আৰু এতিয়া মাক তুমি বৃদ্ধাশ্ৰমত ৰখাৰ কথা ভাবিছা? মা আপুনি নাযাব, মই আপোনাৰ অপমান হোৱাটো কোনো কাৰণতে নিবিচাৰো। তুমি মোৰ লগত যাবই লাগিব মা। মনে মনে থাক, মই মই কোনো বজাৰৰ সামগ্ৰী নহয়। মই যি সিদ্ধান্ত ল'ম নিজেই ল'ম। তুমি যাবানে? মই নাযাওঁ, মই ইয়াত থাকি ভাল পাইছো, সেইকাৰণে নহয়। মোৰ এনেকুৱা লাগিছে তোৰ মানুহ হিচাপে তোৰ মনত থাকিব লগা সামান্য আবেগ কণুটা হেৰুৱাই পেলাইছ। মই ৰশ্মিক এৰি নাযাওঁ। সঁচাকে তোমাৰ সঁচাকে লাজ নাই? আৰু নহ'ব, বহু ধৈৰ্য কৰিলো মই। মই কাৰো আঙুলি ঠাৰত নাচি থকা পুতলা নহয়। মই বুজি পোৱা নাই মা কিমান ইম্পৰ্টেঞ্চ কিয় দিয়ে। কি হ'ল, তোৰ প্ৰব্লেম কি? একো হোৱা নাই। তেনেহ'লে হুলস্থুল কিহৰ? কি হৈছে দীপন? মই আৰু এখন ঘৰত থাকিব নোৱাৰো। আৰে তোৰ তোমাৰ সমস্যাটো কি? এইখন ঘৰত মই শান্তিৰে উশাহ ল'ব নোৱাৰা হৈছো। মোৰ মাক লৈ মই অন্য ঠাইত থাকিব খোজো। দীপন, তুমি বাৰু প্ৰয়োজনতকৈ বেছি আৱেগিক হোৱা নাইনে? মামা, পাপা, তেওঁ ইয়াত থাকিব নোৱাৰা হোৱাৰ কাৰণ কি সেয়া হয়তো তেওঁ নিজেও বিচাৰি ফুৰিবলগীয়া হৈছে। তেওঁৰ মাকো তেওঁৰ লগত যাবলৈ ৰাজি নহয়। মামা, তুমি মাৰ ওচৰলৈ যোৱাচোন, তেওঁ বিৰাট আঘাত পাইছে। ৰবা দীপন, ৰবা দীপন। দীপন, তুমি হয়তো ভালকৈ জানা যে মই মানুহজন কিমান কোমল অন্তৰৰ। তোমাক আজিৰ এই পজিশ্যনলৈ আনিবলৈ মোৰ কোমল অন্তৰখন নথকা হ'লে হয়তো সম্ভৱ নহ'লহেঁতেন। আপোনাৰ সহায়ৰ বিনিময়ত মই কি আপোনাক একোৱে দিয়া নাই? মোৰ কোমল অন্তৰখন গোট মাৰিবলৈ নিদিবা, নহ'লে সকলোৰে কাৰণে বেয়া হ'ব। পাপা, তোমাক মই আগতেও কৈছো,
তুমি প্রয়োজনতকৈ মানুহক অলপ বেছি বিশ্বাস কৰা। ইমান সফট হার্টেড হোৱাৰো একো দরকাৰ নাই। মোক মোৰ কোৱালিটি দেখি আপুনি আপোনাৰ কোম্পানীত চাকৰি দিছিল আৰু এইটো কোম্পানী টপ ওৱান পজিশ্যনত আনিবলৈ ময়ো কিন্তু কম কষ্ট নকৰাকৈ থকা নাই। পাপা আৰু এটা কথাও নকবি। মই মানুহটোক তুমি এতিয়াও ভালকৈ চিনি পোৱা নাই। পাইছো আৰু সন্দেহো হৈছে। প্ৰকৃততে মোৰ দেউতাক সুইচাইড কৰিবলৈ বাধ্য কৰা মানুহজন কোন? দীপন। তাই খুব মেচিউৰ ছোৱালী বুলি মই নকওঁ, কিন্তু আপোনাক পোৱাৰে পৰা তাই সলনি হৈছে, তাই নিজকে সলনি কৰিছে। নাই নাই, মই তাইক অকণো বেয়া পোৱা নাই। তাই কি কৰি আছে আৰু ল'ৰাই কি কৰিছে মই নিজে দেখিছোঁ। মই তেওঁক বেয়া পোৱা হ'লে মই তাৰ লগত গুচি গ'লোহেঁতেন। মই তাৰ ওপৰত বিশ্বাসী হেৰুৱাই পেলাইছোঁ। মই মানুহটোক তুমি এতিয়াও ভালকৈ চিনি পোৱা নাই। পাইছো আৰু সন্দেহো হৈছে। প্ৰকৃততে মোৰ দেউতাক সুইচাইড কৰিবলৈ বাধ্য কৰা মানুহজন কোন? দীপন। ৰবা, তেওঁক যাবলৈ দিয়া। তোমালোকে প্লিজ হুলস্থুল নকৰিবা। তোমালোকক মোৰ শপত, তেওঁক একো নক'বা প্লিজ। তই বহুত বেয়া কাম কৰিছ পস্তাবি। সি কুত্তাই। দাদা, চাওকচোন, মই যে আপোনাক কি বুলি সান্তনা দিম মই নিজেই বুজি পোৱা নাই, কিন্তু এটা কথা মই ক'ব পাৰোঁ। ৰশ্মিক মই জানো, তাই খুব মেচিউৰ ছোৱালী বুলি মই নকওঁ, কিন্তু আপোনাক পোৱাৰে পৰা তাই সলনি হৈছে, তাই নিজকে সলনি কৰিছে। নাই নাই, মই তাইক অকণো বেয়া পোৱা নাই। তাই কি কৰি আছে আৰু ল'ৰাই কি কৰিছে মই নিজে দেখিছোঁ। মই তেওঁক বেয়া পোৱা হ'লে মই তাৰ লগত গুচি গ'লোহেঁতেন। মই তাৰ ওপৰত বিশ্বাসী হেৰুৱাই পেলাইছোঁ। ৰশ্মিয়ে আপোনাৰ কিবা বেয়া হোৱাটো কেতিয়াও নিবিচাৰে। মই বুজিছোঁ, মই লাজ পাইছোঁ মোৰ ল'ৰাক লৈ। এইখন ঘৰত নিজৰ পত্নীৰ সৈতে কাজিয়া কৰিছে। বৰ সহায় আমি আচলতে কি জানে, বহুত কথা দেখিও আমি চকুমুটি থাকিব লগা হয়। অসহায় কেৱল আপুনিয়ে নহয়, মোৰো নিজকে কেতিয়াবা বৰ অসহায় যেন লাগে। চকুৰ আগতে সকলো ধ্বংস হৈ যোৱা দেখিও চকুমুটি থাকিব লগা হয়। বৰ অসহায়, কাৰণ আমি কাকো এৰিবও নোৱাৰোঁ।
ধরব নোৱাৰো, কারণ আমি যে মাক। সি সঁচাকৈ গলগৈ নেকি? গুচি গল মা। সি ইমান তললৈ নামিব পাৰিলে, তেওঁ কিয় গুচি গৈছে সেয়া মই নাজানো, কিন্তু এটা বস্তু মই জীৱনত বহুত কষ্ট কৰি গোটাইছো, সেয়া হ'ল জীৱনৰ প্ৰতি এটা নতুন দৃষ্টিভংগী। আমি জানো, বুজি পাইছো, তুমি বহুত কষ্টত আছা, বহুত সমস্যাৰ সৈতে যুঁজি আছা, কিন্তু তুমি তোমাৰ লক্ষ্যত উপনীত হ'বৰ কাৰণে আৰু কিছু অপেক্ষাৰ হয়তো প্ৰয়োজনীয়তা আছে। আনৰ ঘৰ ভাঙি কোনো মানুহ শান্তিত থাকিব নোৱাৰে। ৰবচোন ৰব, তাৰমানে আপুনি কি ক'ব খুজিছে? মই আনৰ ঘৰ ভঙাৰ কাৰণে মোৰ ঘৰত অশান্তি হৈছে। আপোনালোকে ভুল নুবুজিব, মই দীপনৰ কথাহে কৈছো। কিয়? পাপা, ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।